আজি বিশ্ব বাঁহ দিবস। বাঁহ সংরক্ষণ তথা সজাগতার উদ্দেশ্যে আজিৰ দিনটো বিশ্ব বাঁহ দিবস হিসাবে পালন করা হয়। জৈব বৈচিত্রতায় ভরপুর কাজিরঙা জাতীয় অর্কিড উদ্যানত আছে এখন বিশেষ বাঁহৰ বাগিচা। 2018 চনৰ 14 অক্টোবৰত অরণ্য মানব যাদব পায়ে উদ্বোধন করা এই বাঁহৰ বাগিচাখনত অর্কিড উদ্যান কর্তৃপক্ষই সংরক্ষণ করেছে উত্তর পূর্বাঞ্চলের মুঠ 80 বিধ প্রজাতির বাঁহ। উত্তর পূর্বাঞ্চলত পোৱা সবাতোতকৈ সৰু বাবিদৰ পৰা সবাতোতকৈ ডাঙৰ বাবিদ উপলব্ধ এই উদ্যানখনত। 2009 চনৰ 18 ছেপ্টেম্বৰত বিশ্ব বাঁহ সন্থাই বেংককত প্ৰথমবাৰৰ বাবে বিশ্ব বাঁহ দিৱস ঘোষণা কৰিছিল। এই দিনটো উদযাপন কৰাৰ মুখ্য কাৰণ হ'ল বাঁহক সৰ্বাধিক প্ৰচাৰ কৰা। বাঁহ খেতি আৰু ইয়াৰ ব্যৱহাৰ সজাগতা সৃষ্টিৰ বাবে প্ৰতি বছৰে পালন কৰা হয় বিশ্ব বাঁহ দিৱস। লগতে স্থানীয়ভাৱে আৰু সম্প্ৰদায়ৰ মাজত পৰম্পৰাগত ব্যৱহাৰৰ লগতে অৰ্থনৈতিক বিকাশৰ বাবে বাঁহৰ সজাগতা বৃদ্ধিৰ এক প্ৰয়াস। আমি যোৱা 2018 চনৰ 14 অক্টোবৰ তাৰিখে আমাৰ এই কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ অন্তৰ্গত কাজিৰঙা জাতীয় বাঁহ উদ্যানখন শুভাৰম্ভ কৰা হৈছিলে। ইতিমধ্যে আপুনি উল্লেখ কৰিছে যাদৱ পায়ং ডাঙৰীয়াই সেইখন এই বাঁহৰ উদ্যানখন মুকলি কৰিছিলে। চ' এই উদ্যানখনত আমি বাঁহৰ উদ্যানখনত আমাৰ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ এটা পইণ্ট হিচাপে যথেষ্ট মানে পৰ্যটকসকলৰ সঁহাৰি লাভ কৰোঁ। আমাৰ অন্যতম মানে পৰ্যটকসকলৰ আকৰ্ষণৰ কেন্দ্ৰ হিচাপে এই বাঁহৰ উদ্যানখনকো ক'ব পাৰি। ইয়াতে 80 বিধতকৈও বেছি প্ৰজাতিৰ বাঁহ, বিভিন্ন ধৰণৰ বাঁহ, ধৰক আটাইতকৈ ডাঙৰ বাঁহটোৰ পৰা সৰু বাঁহটোলৈকে কলা বাঁহ, লতা বগাই যোৱা লটীয়া বাঁহ আৰু বিভিন্ন ধৰণৰ চৰিত্ৰৰে সৈতে থকা বিভিন্ন ধৰণৰ বাঁহ, মানে বিৰল প্ৰজাতিৰ বাঁহৰ সংৰক্ষণ আমি ইয়াতে যিহেতু ৰাখিছোঁ। এই উদ্যানখনত সকলোৱে আহি ভাল পায়। ইয়াতে ফটো তোলাৰ কাৰণেই হওক বা এনেই আহি জিৰাবৰ কাৰণে বা অলপ সময় বহিবৰ বাবে যথেষ্ট মানে মানুহে ভাল পায়। সেই আমি পৰ্যটকৰ যথেষ্ট ইয়াতে সমাদৰ বুলি ক'ব লাগিব যে সেই হেৰিটো মানে আমি লাভ কৰিছোঁ, ভাল পায় সকলোৱে আহি ইয়াতে। ছাত্ৰ ছাত্ৰীৰ পৰা ধৰক অন্যান্য গৱেষণামূলকভাৱে যিসকল আহে সেইসকলৰ বাবেও যথেষ্ট এই বাঁহৰ উদ্যানখন মানে গুৰুত্বপূৰ্ণ এটা বিষয়। চ' আজি বিশ্ব বাঁহ দিৱস হিচাপে আমি মানে আমাৰ এই বাঁহৰ যি সংৰক্ষণৰ প্ৰচেষ্টাক আপোনালোকে যে তুলি ধৰিছে সেয়া আপোনালোকক আমি তাৰ বাবে বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি সকলোকে ক'ব বিচাৰোঁ যে বাঁহ হৈছে আটাইতকৈ মানে ফাষ্টেষ্ট গ্ৰয়িং, মানে আটাইতকৈ খৰতকীয়াভাৱে বৃদ্ধি লাভ কৰা উদ্ভিদ আৰু চিৰসেউজীয়া এবিধ উদ্ভিদ হিচাপে যথেষ্ট সহজলভ্য। আৰু আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ জলবায়ুত বাঁহৰ বৃদ্ধি বা বাঁহ এটা যথেষ্ট প্ৰাকৃতিকভাৱে অনুকূল এটা উদ্ভিদ, আমি ইয়াক সংৰক্ষণ কৰিব লাগে। আগতেতো আমাৰ বাঁহৰ পৰাই আমাৰ গ্ৰাম্য জীৱন বা আগৰ মানে সভ্যতা বাঁহ কাঠৰ ওপৰতে যেতিয়া মানে প্ৰতিষ্ঠিত আছিলে বা বাঁহ কাঠৰ যোগেদিয়ে জনজীৱন চলিছিলে, সেই সময়ৰ পৰা আজিৰ তাৰিখলৈকে বাঁহৰ মানে গুৰুত্ব যথেষ্ট। আজিৰ তাৰিখত বিভিন্ন ধৰণৰ বাঁহ মানুহে ডেক'ৰেশ্যনৰ কাৰণে
সজাবৰ কাৰণে বিভিন্ন ধৰণৰ বাঁহ ৰোপণ কৰিব পাৰে বা বিভিন্ন কামৰ কাৰণেও কৰিব পাৰে। আজিকালিতো বাচন বৰ্তনলৈকে বিভিন্ন ধৰণৰ মানে বাঁহেৰে বনায়, আচবাবলৈকে বাঁহেৰে বনায়। গতিকে বাঁহ সংৰক্ষণ কৰিব লাগে আৰু বাঁহক সকলোৱে ৰোপণ কৰাৰ কাৰণে পদক্ষেপ হাতত ল'ব লাগে।